অৰ্চনা খাৰ মোক এইখন এইখন বিদ্যালয়তে মই পঢ়োঁ মোক এইখন বিদ্যালয় লাগে মই আন বিদ্যালয়লৈ যাব নিবিচাৰোঁ এইখন বিদ্যালয় মোৰ অতি প্ৰিয় মই চাৰি বছৰে পঢ়িছোঁ ইয়াতে মোৰ বহুত প্ৰিয় হিচাপে মোৰ বহুত মনত পৰে তাৰ বাবে মই মুখ্যমন্ত্ৰীৰ ওচৰত এইখিনি অনুৰোধ জনাইছোঁ যাতে আমাৰ স্কুল এই বিদ্যালয়খন যাতে বেলেগলৈ নি নিয়ে তাকে মই অনুৰোধ জনাইছোঁ আমাক মধ্যমিক ভোজন খোৱা নাই বহুত দিন হ'ল আগষ্টৰ পৰাই খোৱা নাই তাৰ বাবে আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তাতে মুখ্যমন্ত্ৰীৰ ওচৰত মই অনুৰোধ কৰিছোঁ যাতে আমাক খাদ্য দিব লাগে তাৰ বাবে মোৰ হিন্দী মিনতি ককা দেউতাৰ দিনৰ পৰা ইয়াত স্কুলখন চলি আছে অকস্মাত কেনেকুৱা কি পৰিস্থিতি হ'ল এইটো বস্তু আমি বুজি নাপাওঁ গতিকে আমি সেই এইবিলাক মানুহ তেওঁলোকে আমাৰ পিছত অহা মানুহ তাত বসবাস কৰি আছে তাতো তেওঁলোকৰ এখন স্কুল হৈছে আমি তাত বেয়া পোৱা নাই ভালেই পাইছোঁ তেওঁলোকেও স্কুলখন চলক গতিকে তেওঁলোকৰ স্কুলখন এই বিভাগীয় কৰ্তৃপক্ষই কি কাৰণত আমাক ইয়াত লগ কৰি দিলে আমি সেই বস্তুটো নাজানো তেতিয়াও কিন্তু আমি অলপ মানে হেৰি কৰিছিলোঁ আচ্ছা যিয়ে নহওক সেই বস্তুটো তেনেকুৱাকৈ ৰৈ গ'ল গতিকে আমাৰ এই স্কুলখনৰ ওচৰতে নিচেই আমাৰ এখন সত্ৰ আছে শ্ৰী শ্ৰী বুঢ়াগোহাঁই জাৰপাৰ সত্ৰ সেই সত্ৰখনৰ পৰা আমাৰ স্কুলঘাট মাত্ৰ দুশ মিটাৰ দূৰত গতিকে আমি সত্ৰখনকো চাওঁ আমাৰ স্কুলকো চাওঁ গতিকে আমি এই মানুহখিনি আমাৰ আমি যদিও তাৰমানে মুছলিম আমি গোটেইখিনি আমি অসমীয়া মুছলিম আমি এই মানুহখিনি আমি এনেকুৱা ভাৱত চলি আছোঁ আমি তেনেকুৱা ষড়যন্ত্ৰও নাজানো আৰু তেনেকুৱা ষড়যন্ত্ৰ নকৰিবও নোৱাৰোঁ গতিকে আমাক তেনেকুৱা কেনে বিপদত পেলালা এই লৈ পেলাই আমাৰ ছাৰ চি এম ছাৰক মুখ্যমন্ত্ৰীক মই টানি অনুৰোধ জনাওঁ যে এই বস্তুটো তেখেতে অলপ মানে তদন্ত কৰি আমাক যাতে সু ব্যৱস্থা এটা কৰি দিয়ে তাৰ কাৰণে মোৰ বিশেষ অনুৰোধ থাকিল যে প্ৰথম কথা আমাৰ চৰাইমাৰী মেৰগান্দা প্ৰাথমিক বিদ্যালয় খুব ধুনীয়াকৈ চলি আছিলে আমাৰ যোৱা তেইছ দুহেজাৰ বাইছ চনত আমাৰ এই চৰাইমাৰী মেৰগান্দা প্ৰাথমিক বিদ্যালয়ৰ লগত আন এখন স্কুল চৰাইমাৰী প্ৰাথমিক বিদ্যালয় সংযোগীকৰণ কৰি দিয়ে আমি নাজানো আমি বিচৰোৱাও নাই যিহেতুকে এনৰলমেণ্ট আমাৰ ইয়াতে ধুনীয়াকৈ চলি আছে তেওঁলোকৰো আছে তাৰপিছত আমি এবছৰ পিছত গম পালোঁ যে আকৌ আমাৰ স্কুলখন আগৰ সেই সংযোগীকৰণটো বাতিল হৈ নতুনকৈ এইখন স্কুল আকৌ সেইখন স্কুলৰ লগত সংযোগীকৰণ কৰি দিয়ে আৰু এনেকৈ আজি এক বছৰ অতিবাহিত হৈ গ'ল গতিকে আমাৰ কি অফিচিয়েলি কি ষড়যন্ত্ৰ চলি আছে আমি নাজানো এবাৰ আমাক তাত দিব এবাৰ তাত দিব এনেকুৱাকৈ কিবা ভেকু ভাওনা চলি আছে গতিকে আমি প্ৰতিবাদ কৰিবলৈ বাধ্য হৈছোঁ এইকাৰণে যে যোৱা এক এক আগষ্টৰ পৰা আকৌ মিড ডে মিলটো বন্ধ কৰিছে আৰু আপোনালোকে জানে যে এই অঞ্চল ৰাইজ যে কৃষক প্ৰধান ৰাইজ গতিকে ইয়াত যিখিনি দৰিদ্ৰ মানুহৰ ল'ৰা ছোৱালী ইয়াতে অধ্যয়ন কৰে গতিকে তেওঁলোকে দীপৰাৰ সাজটো যিদৰে চৰকাৰে ব্যৱস্থা কৰিছে সকলোকে সমানভাৱে চলোৱাৰ কাৰণে গতিকে তেওঁলোকে এই খাদ্যৰ পৰা বঞ্চিত হৈ আছে গতিকে আমি বিভাগীয় কৰ্তৃপক্ষক বাৰম্বাৰ জনাই আছোঁ আজি এবছৰ ডেৰ বছৰ ধৰি আমি তেওঁলোকক আবেদন কৰি আছোঁ তেওঁলোকে কিন্তু কাণ সাৰ কৰা নাই আৰু তেওঁলোকৰ নাজানো কি ভিতৰত চলি থাকে তেওঁলোকে আশ্বাস দিয়ে যে আমি সকলোখিনি কৰি দিম কিন্তু আজিলৈ কৰি দিয়া নাই গতিকে আজি আপোনালোকৰ জৰিয়তে আমি মাননীয় মুখ্যমন্ত্ৰীক আবেদন কৰিব বিচাৰিছোঁ যে তেখেতে সকলো ধৰণৰ সকলো বিভাগে তেখেতে তদাৰক কৰি থাকে যে আমাৰ এই ঐতিহ্যপূৰ্ণ আমাৰ এই প প্ৰাথমিক বিদ্যালয়খন আমাৰ জেগাত ৰাখি দি আমাৰ যিহেতুকে এনৰলমেণ্ট আছে আমাৰ ল'ৰা ছোৱালীক সু ব্যৱস্থা কৰি দিয়াৰ কাৰণে আমি তেখেতলৈ আবেদন জনাইছোঁ এইখিনিতে ক'ব লগা আৰু এটা কথা মোৰ ৰৈ গ'ল যে আমাৰ ইয়াৰ পৰিৱেশ আৰু য'ত আমাক সংযীকৰণ বৰ্তমান দিছে তাৰ পৰিৱেশৰ লগত আমাৰ ল'ৰা ছোৱালী কেতিয়াও মিলিব নোৱাৰে কাৰণ ভাষাৰ ক্ষেত্ৰতো কিছু পৃথক আছে গতিকে আমি এটা অন্য পৰিৱেশত তেওঁলোক এটা অন্য পৰিৱেশ কিন্তু আমি ধৰ্মই আমাৰ এক আমি তেওঁলোককো বিৰোধ কৰা নাই তেওঁলোকৰ স্কুল যদি তেওঁলোকৰ তাত থাকে আমাৰ তাত ক'ব লগা নাই কিন্তু আমাৰ যিহেতুকে পৰিৱেশত আমি মিলিব নোৱাৰোঁ বা এডজাষ্ট নহয় আমাৰ ল'ৰা ছোৱালী আমাৰ দাবী আমি কেতিয়াও যদিও আমাৰ বিভাগীয় কৰ্তৃপক্ষই জোৰ জুলুম কৰে আমাৰ ল'ৰা ছোৱালী কেতিয়াও নাযায় আমি অভিভাৱকে এই সিদ্ধান্ত কেতিয়াও মানি নলওঁ আৰু আমাৰ ল'ৰা ছোৱালীয়েও কেতিয়াও সেই স্কুলত যাবলৈ প্ৰস্তুত নহয় আমাৰ বৰ্তমান আমাৰ সেই সংযোগী কৰা সময়ত আমাৰ এইট্টি টু হেৰি ছাত্ৰ ছাত্ৰী আছিলে আজিৰ ডেটত আমি ছেভেণ্টি টু আমাৰ ছাত্ৰ ছাত্ৰী বৰ্তমান চলি আছে আৰু বৰ্তমান আপোনালোকে দেখিছে যে আন্তঃগাঁথনিৰ কোনো অভাৱ নাই আমাৰ চাৰিটাকৈ আছাম টাইপ বিল্ডিং আছে ল'ৰা ছোৱালীৰ কাৰণে কোনো অসুবিধা নাই আমাৰ ফিল্ডখন চালেও গম পাব গোটেই পৰিৱেশখিনি আপোনালোকে দেখুৱাক যাতে আমাৰ মাননীয় মুখ্যমন্ত্ৰীয়ে এই বস্তুখিনি চাই এটা শীঘ্ৰে এটা নিয়াৰ ব্যৱস্থা কৰি তাৰ কাৰণে আমি তেখেতৰ পুনৰবাৰ আমি আবেদন জনাইছোঁ আৰু ছাত্ৰ ছাত্ৰী এই এই ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীৰ অকণমান অসুবিধা হৈছে যিহেতুকে মধ্যাহ্ন ভজন্তৰ পৰা তেওঁলোকে বঞ্চিত হৈ আছে যেতিয়া চাৰে বাৰটা বা এটা বজাত তেওঁলোকক জিৰণি দিয়া হয় সেই সময়ত তেওঁলোকক খাদ্য দিয়াৰ ব্যৱস্থা আছিলে আজি তিনিমাহ চলি আছে এই তিনিমাহ ধৰি তেওঁলোকে এই খাদ্যৰ পৰা বঞ্চিত হৈ আছে গতিকে এই ব্যৱস্থা যেতিয়া শীঘ্ৰে কৰি দিয়ে আৰু আমাৰ বিভাগীয় কৰ্তৃপক্ষৰ দুই চাৰিজন আমি সকলোকে নকওঁ দুই চাৰিজনে কিবা ষড়যন্ত্ৰ চলাই থকা যেন আমাৰ এটা অনুমান হৈছে আমি আমাৰ বি অ' অফিচ ছয়গাঁও তাত আমি তেখেতসকলক জনাইছোঁ আমি জিলা প্ৰাথমিক শিক্ষা বিষয়াৰ কাৰ্যালয়ত আমি জনাইছোঁ আমি অলপতে আমাৰ জিলা আয়ুক্ত তথা আমাৰ ডি চি মহোদয়ক আমি অৱগত কৰাইছো আৰু তেখেতে আমাৰ দৰ্শাস্তখন স্কুল ইনস্পেক্টৰলৈ ফৰ্ডিং কৰি দিছে আৰু তেখেতে এইখিনি বস্তু বৰ্তমান চাই থকা বুলি আমি গম পাইছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ